তো হেল্ল গাইস, আপোনাক স্বাগতম জনাইছো আমাৰ ইটিপছ অনলাইনৰ আজিৰ নতুন ভিডিঅ'লৈ। তো গাইস, যদি আপুনি এখন বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিব বিচাৰিছে বা বাৰ্থ চাৰ্টিফিকেট বনাব খুজিছে, তেনে ক্ষেত্ৰত কিন্তু বৰ্তমান সময়ত 2,000 পৰা 3,000 টকা খৰচা কৰি কিন্তু এখন বাৰ্থ চাৰ্টিফিকেট বনাব লাগে। সো আজি মই এটা প্ৰচেছ দেখুৱাই দিম। আপুনি অনলাইনত কেৱল মাত্ৰ 10 টকা ফি পেমেন্ট কৰি আপুনি কিন্তু এখন বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰিব পাৰিব বা বাৰ্থ চাৰ্টিফিকেটখন বনাই ল'ব পাৰিব। সো এই বাৰ্থ চাৰ্টিফিকেট আপুনি কেনেকৈ বনাব, কি কি ডকুমেণ্ট লাগিব, কেনেকৈ এপ্লাই কৰিব লাগিব, ক'ৰ পৰা এপ্লাই কৰিব লাগিব, সম্পূৰ্ণ সবিশেষ এইটো ভিডিঅ'ৰ জৰিয়তে জনাব গৈ আছোঁ। সো ভিডিঅ'টো অলপ স্কিপ নকৰি সম্পূৰ্ণ একেলগে চাই থাকিব। আৰু যদি এতিয়ালৈকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দি কাষত থকা বেল আইকনটো বজাই ৰাখক। বৰ্তমান সময়ত কিন্তু অসমত বাৰ্থ চাৰ্টিফিকেট অতিকৈ গুৰুত্বপূৰ্ণ এখন ডকুমেণ্টছ হ'বলৈ গৈ আছে। সো বৰ্তমান সময়ত অসমত চলি আছে, অৰ্থাৎ আগষ্ট মাহত কিন্তু বাৰ্থ চাৰ্টিফিকেটৰ আৰু ভোটাৰ পুনৰ্নিৰীক্ষণ যিটো প্ৰক্ৰিয়া, স্পেচিয়েল ইণ্টেনচিভ ৰিভিজনত কিন্তু বাৰ্থ চাৰ্টিফিকেট অতিকৈ গুৰুত্বপূৰ্ণ এখন ডকুমেণ্টছ হ'বলৈ গৈ আছে। যিসকলে 1987 চনৰ পৰা 1987 চনৰ জুলাই মাহৰ পিছৰ পৰা জন্মগ্ৰহণ কৰিছে, তেওঁলোকৰ কিন্তু প্ৰতিজন ভোটাৰৰ এই বাৰ্থ চাৰ্টিফিকেট অতিকৈ গুৰুত্বপূৰ্ণ হ'বলৈ গৈছে। অন্যথা কিন্তু আপোনাৰ যিখন ভোটাৰ তালিকাৰ পৰা আপোনাৰ নামখন কৰ্তন কৰা হ'ব। চ' এই বাৰ্থ চাৰ্টিফিকেট আপুনি কেনেকৈ বনাব, মই একদম মোবাইল স্ক্ৰীণত দেখুৱাই দি আছোঁ বা কম্পিউটাৰ স্ক্ৰীণত আপোনালোকক লাইভ দেখুৱাই আছোঁ। চ' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। সো আপুনি আপোনাৰ মোবাইল অথবা ডেস্কটপত আপুনি ক্ৰম ব্ৰাউজাৰটো অপেন কৰি সাৰ্চ বাৰত টাইপ কৰক সেৱা সেতু। যেতিয়া আপুনি সেৱা সেতু সাৰ্চ কৰিব, প্ৰথমটো ৱেবছাইটত আহিব। ৱেবছাইটত অহাৰ পাছত আপুনি এনেকুৱা এটা পেজ দেখা পাব। যেতিয়া আপুনি এনেকুৱা এটা পেজ দেখা পাব, আপুনি কি কৰিব, ওপৰত কৰ্নাৰত এটা অপশ্যন দেখা পাব। সেৱা সেতুৰ যি অফিচিয়েল ৱেবছাইট আছে, এইটো পেজত অহাৰ পাছত কিন্তু আপুনি ইয়াতে দেখা পাব লগিং অৰ ৰেজিষ্টাৰ। ইয়াতে যদি আপোনাৰ PFC CSC অফিচিয়েল ID থাকে, তেনে ক্ষেত্ৰত আপুনি লগিং কৰাই ল'ব। আৰু যদি নাথাকে তেন্তে চিটিজেন যি এটা অপশ্যন দেখা পাইছে, জাষ্ট তলতে চিটিজেন এটা অপশ্যন দেখা পাব, সেই চিটিজেন অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি চিটিজেন অপশ্যনত ক্লিক কৰিব, চিটিজেন হিচাপত যদি আপুনি কোনোবা দিন লগিং কৰি আছিলে, তেনে ক্ষেত্ৰত কিন্তু লগিং পাছৱাৰ্ড আৰু ID দিব লাগিব। অন্যথা কিন্তু আপুনি লগিং পাছৱাৰ্ড আৰু ID দিব নালাগে। যদি আপুনি আগতে লগিং কৰা নাই, তেনে ক্ষেত্ৰত তলত এটা অপশ্যন দেখা পাইছে, নিউ ইউজাৰ অপশ্যন বুলি দেখা পাব এটা। জাষ্ট আপুনি নিউ ইউজাৰ অপশ্যনত ক্লিক কৰি দিব লাগিব। চ' মই নিউ ইউজাৰ অপশ্যনত ক্লিক কৰি মই আইডিটো লগিং কৰাই নতুনকৈ এটা ID বনাই দেখুৱাই দি আছোঁ আপোনালোকক। চ' যেতিয়া আপুনি নিউ ইউজাৰত ক্লিক কৰিব, অলপ সময় ৱেইট কৰিব লাগিব। আপোনাৰ পেজটো এনেকৈ খোল খাব। এনেকৈ খোল খোৱাৰ পাছত আপুনি দেখা পাইছে ওপৰত নম্বৰটো, আপোনাৰ মোবাইল নম্বৰটো এণ্টাৰ কৰিব লাগিব। আৰু তলত দেখা পাইছে গিভেন নেম, ইয়াতে আপোনাৰ নামটো দিব লাগিব। তলৰ পৰা জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। আৰু ইয়াতে ডেট অফ বাৰ্থটো চিলেক্ট কৰিব লাগিব। পাৰ্চনেল মেছেজত আপুনি যিকোনো এটা লিখি দিব, 3টা ৱাৰ্ডত থকা বা 2টা ৱাৰ্ডত থকা। তাৰপিছত পাছৱাৰ্ড এটা বনাই কিনে কনফাৰ্ম পাছৱাৰ্ড কৰি কিনে তলত দেখা পাব এটা এগ্ৰি কনটেমেণ্ট চ' ইয়াতে টিক কৰি আপুনি তলফালে স্ক্ৰল কৰিব। ইয়াতে দেখা পাইছে চাইন আপ, জাষ্ট আপুনি চাইন আপ অপশ্যনত ক্লিক কৰি দিব লাগিব। চ' মই দেখুৱাই দি আছোঁ স্পেচিয়েলি। চ' ইয়াতে টিক কৰি কিনে আপুনি চিম্পলি চাইন আপ অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি চাইন আপ অপশ্যনত ক্লিক কৰিব, একচেপ্ট কৰি কিনে আপুনি চাইন আপ কৰিব। চাইন আপ কৰাৰ পাছত আপোনাৰ মোবাইলত এটা OTP আহিব। OTPটো দিয়াৰ পাছত কিন্তু আপুনি এইটো পেজত এণ্টাৰ কৰিব পাৰিব। চ' যেতিয়া আপুনি লগিন কৰিব, ID পাছৱাৰ্ড পাই যাব। ইয়াতে ইউজাৰ নেম আৰু পাছৱাৰ্ড এণ্টাৰ কৰি কিনে আপুনি কিন্তু লগিন হ'ব। লগিন হোৱাৰ পাছত আপোনাৰ মোবাইলত কিন্তু এনেকৈ পেজ শ্ব' কৰিব। এনেকৈ পেজ অহাৰ পাছত আপুনি কি কৰিব, ওপৰত দেখা পাব ইয়াতে হোম, তাৰপিছত বহুত কিবা কিবি অপশ্যন দেখা পাব। চ' ওপৰ ফালে কৰ্নাৰত চাব, ইয়াতে দেখা পাইছে হোম, জাষ্ট আপুনি হোম অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি হোম অপশ্যনত ক্লিক কৰিব, আপুনি কিন্তু আকৌ এইটো পেজত আহিব পাৰিব। যেতিয়া আপুনি এইটো পেজত আহিব, ইয়াতে আপুনি একো কৰিব নালাগে। জাষ্ট চাৰ্চ বাৰত গৈ কিনে আপুনি চিম্পলি চাৰ্চ কৰিব BIRTH। চ' বাৰ্থ অপশ্যন লিখি দিয়াৰ পাছতে কিন্তু ইয়াতে 2টা অপশ্যন দেখা পাব, বাৰ্থ ৰেজিষ্ট্ৰেশ্যন আৰু পাৰ্মিশ্যন ফৰ ডিলে বাৰ্থ ৰেজিষ্ট্ৰেশ্যন। জাষ্ট আপুনি তলৰটোত ক্লিক কৰিব, পাৰ্মিশ্যন ফৰ ডিলে বাৰ্থ চাৰ্টিফিকেট। এইটো পেজত তাতে ক্লিক কৰাৰ লগে লগে কিন্তু আপুনি এনেকুৱা পেজত এটা আহিব পাৰিব। এনেকুৱা পেজত যেতিয়া আহিব, আপুনি ইয়াতে বহুতকেইটা অপশ্যন দেখা পাব। এটা কৈছে গাইডলাইনছ, ৰিকুৱাৰমেণ্টছ, আপোনাৰ কি কি ডকুমেণ্টছ লাগিব। ওপৰত দেখা পাইছে এপ্লাই নাও, জাষ্ট আপুনি এপ্লাই নাও অপশ্যনত ক্লিক কৰি দিব লাগিব। যেতিয়া আপুনি এপ্লাই নাও অপশ্যনত ক্লিক কৰিব, এপ্লাই নাও অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু ইয়াতে আপোনাৰ কি কি ডকুমেণ্টছ লাগিব, কিমান টকা মাচুল দিব লাগিব, গোটেইখিনি ইয়াতে শ্ব' কৰিব। যেতিয়া আপোনাৰ শ্ব' কৰিব, তলফালে স্ক্ৰল কৰিব, আপোনাক মই দেখুৱাই দি আছোঁ। আৰু এইটো কিন্তু কেৱল মাত্ৰ 10 দিনৰ ভিতৰতে আপুনি পাই যাব। ইয়াতে দেখা পাইছে এপ্লিকেণ্ট নেম, ইয়াতে এপ্লিকেণ্ট নেমত আপুনি যাৰ নামত এপ্লিকেণ্ট কৰি আছে তাৰ নামটো লিখি দিব। ইয়াৰ পৰা জেণ্ডাৰটো চিলেক্ট কৰিব। ইয়াতে আপোনাৰ মোবাইল নম্বৰটো দিয়া থাকিব। ইয়াতে আপোনাৰ ইমেইলটো দিব। তাৰপাছত যদি আপুনি নিজৰ নামত কৰি আছে, আধাৰ চিলেক্ট কৰিব। অন্যথা যাৰ নামত কৰি আছে ইয়াৰটো চিলেক্ট কৰিব। ইয়াতে আপোনাৰ পেন কাৰ্ড নম্বৰটো দি দিব। যদি আপোনাৰ পেন কাৰ্ড নাই তেন্তে এৰি দিব। ইয়াতে দেখা পাইছে সম্পৰ্ক, যদি থাকে আৰু সেইটো দি দিব। ইয়াতে দেখা পাইছে নিউ বৰ্ণ ডিটেইল, আপুনি যাৰ নামত এপ্লাই কৰি আছে,
নৱজাতকৰ নামটো দিব লাগিব ইয়াতে। চ' ডেট অফ বাৰ্থটো ইয়াৰ পৰা চিলেক্ট কৰি দিব লাগিব। যেতিয়া আপুনি ডেট অফ বাৰ্থটো চিলেক্ট কৰিব, চিলেক্ট কৰাৰ পাছত তলত দেখা পাইছে জেণ্ডাৰটো চিলেক্ট কৰিব লাগিব। ইয়াতে নৱজাতকৰ মানে যাৰ নামত এপ্লাই কৰি আছে তাৰ জেণ্ডাৰটো চিলেক্ট কৰিব। ইয়াতে ফাদাৰ নেম, ইয়াতে মাদাৰ নেম, ইয়াতে আপোনাৰ ৰিলেটিভটো দি দিব বা নৱজাতকৰ জন্মস্থান মানে আপোনাৰ কোনটোত জন্ম হৈছে, হস্পিটেলত নে ঘৰত নাকি বেলেগ ক'ৰবাত জন্ম হৈছে সেইটো আপুনি ইয়াতে লিখি দিব। আৰু জন্ম হোৱাৰ ঠাই মানে য'ত জন্ম হৈছে সেই ঠাইৰ এড্ৰেছখিনি ইয়াতে দি দিব লাগিব। ৰিজন ফৰ আপোনাৰ কিহৰ কাৰণে আপুনি ইমান দিন বাৰ্থ চাৰ্টিফিকেট বনোৱা নাছিলে সেইটো ৰিজনটো ইয়াতে দিব। আপুনি জাষ্ট ইগনৰেঞ্চ দিব পাৰে, দি দিব। দিয়াৰ পাছত ইয়াতে আছামটো চিলেক্ট কৰা থাকিব। আপুনি ইয়াৰ পৰা যিটো ডিষ্ট্ৰিক্ট হয় আপোনাৰ, আপুনি ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব। ইয়াৰ পৰা আপোনাৰ চাব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰিব লাগিব। আৰু তলৰ পৰা ইয়াতে দেখা পাইছে আপুনি চাৰ্কেলটো চিলেক্ট কৰিব লাগিব। আপোনাৰ যোনটো চাৰ্কেল হয় আপুনি চাৰ্কেলটো চিলেকশ্যন কৰি দিব লাগিব। চ' যেতিয়া আপুনি চাৰ্কেলটো চিলেকশ্যন কৰি দিব তাৰপিছত তলত দেখা পাইছে ইয়াতে আপোনাৰ ভিলেজ নেমটো চিলেক্ট কৰিব লাগিব। চ' মই মোৰ চাৰ্কেলটো চিলেক্ট কৰি দিছোঁ, ইয়াতে ভিলেজ নেমটো চিলেক্ট কৰিব লাগিব। যেতিয়া আপুনি ভিলেজ নেমটো চিলেক্ট কৰিব ইয়াতে আপোনাৰ পিনক'ডটো এণ্টাৰ কৰিব লাগিব। চ' মই পিনক'ডটো এণ্টাৰ কৰি দি আছোঁ। পিনক'ডটো এণ্টাৰ কৰি দিয়াৰ পাছত জাষ্ট আপুনি তলত দেখা পাইছে ছেভ এণ্ড নেক্সট অপশ্যন। জাষ্ট আপুনি যেতিয়া ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰিব, অ'কে কৰি দিব। অ'কে কৰি দিয়াৰ পাছতে কিন্তু আপোনাৰ ফৰ্মখন ফুল হ'ব। যিহেতু মই ফৰ্মখন ফিল আপ কৰা নাই, মই ফৰ্ম এখন ফিল আপ কৰি দেখুৱাই দি আছোঁ। চ' ফৰ্ম ফিল আপ কৰাৰ পাছত আপোনাৰ কিন্তু এনেকৈ আহিব। জাষ্ট আপুনি এবাৰ প্ৰিভিউ চাই ল'ব, যদি আপোনাৰ ক'ৰবাত ভুল আছে এডিট কৰাই ল'ব। ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি অ'কে কৰিব। অ'কে কৰাৰ পাছত কিন্তু আপুনি অলপ সময় ৱেইট কৰিব, আপোনাৰ কিন্তু নতুন এটা পেজলৈ লৈ যাব। চ' ইয়াতে কিন্তু দেখা পাই আছে মোৰ অলপ সময় ৱেইট কৰিব। চ' মোক কিন্তু নতুন এটা পেজলৈ লৈ আহিছে, চাব পাৰিব। এয়া নতুন এটা পেজত লৈ আহিছে। ইয়াতে আপুনি এতিয়া আপোনাৰ ডকুমেণ্টছখিনি আপলোড কৰিব লাগিব। ইয়াৰ পৰা আপোনাৰ ডকুমেণ্টছ দিছে, এইটো ডকুমেণ্টছত আপোনাৰ এজ প্ৰুফ হিচাপে আপুনি আপোনাৰ আধাৰ কাৰ্ডটো আপলোড কৰি দিব পাৰিব। তলৰ পৰা আপুনি স্কুল চাৰ্টিফিকেট অথবা এডমিট কাৰ্ড, ৰেজিষ্ট্ৰেশ্যন যিকোনো এটা আপলোড কৰি দিব পাৰিব। চ' মই ওপৰৰ পৰা দেখুৱাই আছোঁ। ইয়াতে গভৰ্ণমেণ্ট, জাষ্ট মই ইয়াতে এটা চিলেক্ট কৰি দিব। ইয়াতে আপুনি আধাৰ কাৰ্ডখন আপলোড কৰি দিব পাৰিব। চ' ব্ৰাউজত ক্লিক কৰি আপুনি আধাৰ কাৰ্ডটো আপলোড কৰি দিব। আধাৰ কৰি দিয়াৰ পাছত ইয়াতে দেখা পাইছে আপোনাৰ স্কুল চাৰ্টিফিকেট অথবা এডমিট কাৰ্ড অথবা ৰেজিষ্ট্ৰেশ্যন যিকোনো এটা আপলোড কৰি দিব লাগিব। চ' মই আপলোড কৰি দি আছোঁ। চ' আপলোড কৰি দিয়াৰ পাছতে কিন্তু তলত আৰু এটা অপশ্যন আছে এফিডেভিট। চ' আপলোড কৰি দিয়া গ'ল। চ' আপুনি আপলোড কৰি ল'ব। আপলোড কৰি দিয়াৰ পাছত ইয়াতে দেখা হৈছে এফিডেভিট। ইয়াতে কিন্তু আপোনাৰ এখন এফিডেভিট লাগিব। আৰু এফিডেভিটটো কিন্তু গুৱাহাটী হাইকোৰ্টৰ দ্বাৰা মেজিষ্ট্ৰেটৰ দ্বাৰাই চাইন হ'ব লাগিব। চ' মই দেখুৱাই দি আছোঁ। বাৰ্থ চাৰ্টিফিকেট এখন বনাবলৈ হ'লে কিন্তু আপোনাৰ কোৰ্টত থকা মেজিষ্ট্ৰেটৰ চাইন থকা এখন এফিডেভিটৰ প্ৰয়োজন হ'ব। যদি আপুনি এফিডেভিট বনোৱা নাই বা আপুনি যদি এফিডেভিট বনাবলৈ ক'ৰবাত যাব নোখোজে, তেনে ক্ষেত্ৰত কিন্তু মই স্ক্ৰীনত দিয়া নম্বৰত যোগাযোগ কৰি কিন্তু আপুনি এখন এফিডেভিট লাভ কৰিব পাৰিব। আৰু যদি আপুনি বিচাৰে যে বাৰ্থ চাৰ্টিফিকেট যিখন এপ্লাই, সেই এপ্লাইটো মই কৰি দিওঁ, তেনে ক্ষেত্ৰত কিন্তু আপোনালোকে এটা ফি পে'মেণ্ট কৰিব লাগিব। ফিটোও এই ভিডিঅ' ডেছক্ৰিপশ্যনত থকা নম্বৰ অথবা স্ক্ৰীনত অহা নম্বৰত কল কৰি কিন্তু আপুনি বাৰ্থ চাৰ্টিফিকেট এপ্লাই কৰি ল'ব পাৰিব। চ' যদি আপুনি এফিডেভিটখন আনিব বিচাৰিছে, তেনে ক্ষেত্ৰত কিন্তু যদি আপুনি এখন উকিলক লগ ধৰে, তেনে ক্ষেত্ৰত কিন্তু 500 পৰা 600 টকা এটা দিব লাগিব। যদি মোৰ দ্বাৰাই আপুনি এখন এফিডেভিট লাভ কৰিব বিচাৰে, তেনে ক্ষেত্ৰত কিন্তু কেৱল মাত্ৰ 400 টকা দিলে কিন্তু এখন এফিডেভিট লাভ কৰিব। চ' যদি আপুনি এফিডেভিটখন ল'ব বিচাৰে, তেনে ক্ষেত্ৰত কিন্তু মোক ভিডিঅ'ত থকা নম্বৰত বা ডেছক্ৰিপশ্যনত থকা নম্বৰত কল কৰি কিন্তু বা মেছেজ কৰি কিন্তু আপুনি এখন এফিডেভিট লাভ কৰিব। এফিডেভিট আপলোড কৰাৰ পাছত তলত এটা অপশ্যন দেখা পাব। যেতিয়া আপুনি এফিডেভিটটো আপলোড কৰি দিব, আপলোড কৰি দিয়াৰ পাছত তলত এটা অপশ্যন দেখা পাইছে এনি আদাৰ ডকুমেণ্ট। এইটোত যদি আপুনি দিয়ে তেনে ক্ষেত্ৰত দিব পাৰিব, অন্যথা যদি নিদিলেও প্ৰথম কথা নাই, ইয়াতে ষ্টাৰ মাৰ্ক নাই। চ' ইয়াতে যদি আপলোড কৰে আপুনি আপোনাৰ কিবাকিবি ডকুমেণ্টছ ইয়াতে PDF বনাই কিনে আপুনি আপলোড কৰাই দিব। চ' আপলোড কৰি দিয়াৰ পাছত ছেভ এণ্ড নেক্সট অপশ্যনত যেতিয়া ক্লিক কৰিব, ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰি দিয়াৰ পাছতে কিন্তু আপুনি বেলেগ এটা পেজলৈ ৰিডাইৰেক্ট কৰিব। বেলেগ পেজত অহাৰ পাছত আপুনি কি কৰিব, আপোনাৰ সেই পেজটোত কেৱল মাত্ৰ আপুনি প্ৰিভিউ আপোনাৰ যি প্ৰিভিউ আছে প্ৰিভিউটো শ্ব' কৰাব। যদি আপোনাৰ প্ৰিভিউটো মানে ঠিকেই আছে, তেনে ক্ষেত্ৰত আপুনি অ'কে কৰি দিব আৰু মেক পে'মেণ্ট অপশ্যনত ক্লিক কৰি দিব। আৰু যদি আপোনাৰ প্ৰিভিউটো ঠিক নাই, তেনে ক্ষেত্ৰত কিন্তু আপুনি এডিট কৰাই ল'ব লাগিব। যেতিয়া আপুনি এডিট কৰাব, আপুনি জাষ্ট ছেভ এণ্ড নেক্সট অপশ্যনত ক্লিক কৰাৰ পাছত কিন্তু আপোনাৰ মেক পে'মেণ্ট অপশ্যন এটা আহিব। মেক পে'মেণ্ট অপশ্যনত আহিলে আপুনি জাষ্ট 10 টকা এটা পে'মেণ্ট কৰিব লাগিব। আপুনি যেতিয়া 10 টকা এটা পে'মেণ্ট কৰিব, 10 টকা এটা পে'মেণ্ট কৰাৰ পাছতে কিন্তু আপোনাৰ যিখন এপ্লিকেশ্যন ফৰ্ম, আপোনাৰ সেই এপ্লিকেশ্যন ফৰ্মখন সম্পূৰ্ণ হৈ যাব। যেতিয়া আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন সম্পূৰ্ণ হৈ যাব, আপোনাৰ এখন নম্বৰ দিব। সেই নম্বৰটো আপুনি ৰাখি দিব, ৰেফাৰেঞ্চ নম্বৰটো ৰাখি থৈ দিব। ৰেফাৰেঞ্চ নম্বৰেৰে কিন্তু আপুনি ট্ৰেক কৰিব পাৰিব আপোনাৰ কিমান দিন লাগিব বা কিমান হৈছে আপুনি চাব পাৰিব। চ' এই যি
প্ৰক্ৰিয়া এই প্ৰক্ৰিয়া হওঁতে কিন্তু কেৱলমাত্ৰ আপোনাৰ 10 দিন সময় লাগিব যদি 10 দিনৰ বেছি হৈছে তেনে ক্ষেত্ৰত কিন্তু আপুনি ওচৰত থকা চাৰ্কেল অফিচাৰত গৈ কিনে আপুনি সেই ৰেফাৰেঞ্চ নম্বৰটো দিলে কিন্তু আপোনালোকে হেৰি কৰাই দিব এপ্ৰুভ কৰাই দিব আৰু যদি আগতে আহি গৈছে সেই ৰেফাৰেঞ্চ নম্বৰটো দি আপুনি সেইটো ডাটা ডাউনলোড কৰিব পাৰিব ডাউনলোড কৰাৰ পাছত আপুনি আপোনাৰ ওচৰত থকা যিখন CHC আছে আপোনাৰ ওচৰত থকা যিখন মেডিকেল আছে সেই মেডিকেলত গ'লেই কিন্তু আপোনাক এখন বাৰ্থ চাৰ্টিফিকেট প্ৰভাইড কৰাই দিব ইয়াতে কোনো ধৰণৰ পইচা নালাগে জাষ্ট সেই চাৰ্টিফিকেটখন লৈ যাব অনলাইনৰ পৰা ডাউনলোড কৰা চাৰ্টিফিকেটখন লৈ যোৱাৰ পাছতে কিন্তু আপোনাৰ যি বাৰ্থ চাৰ্টিফিকেট সেই বাৰ্থ চাৰ্টিফিকেট কিন্তু আপোনালোকক প্ৰভাইড কৰাই দিব সো আজিৰ ভিডিওটো ইমানলৈকে আছিল ভিডিওটো যদি ভাল লাগিছে লাইক কৰিব ভিডিওটো যদি হেল্পফুল বুলি ভাবে তেনেহ'লে বন্ধু বান্ধৱীসকলৰ মাজত শ্বেয়াৰ কৰক সো সম্পূৰ্ণ ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনাক অশেষ ধন্যবাদ থেংক ইউ জয় অসম